গুড মৰ্ণিং সকলোকে আপোনালোকৰ কি খবৰ মোৰো ভাল আৰু আমাৰ চবৰে ভাল আশা কৰিছোঁ আপোনালোকৰো ভাল আজি ৰাতিপুৱাৰ পৰা ভাবিলোঁ এটা ডেইলি ব্লগ ষ্টাৰ্ট কৰোঁ যিহেতু বহুত দিন হ'ল এনেকৈ ডেইলি ব্লগ ষ্টাৰ্ট কৰা নাই সেইকাৰণে আজি এটা ডেইলি ব্লগ ষ্টাৰ্ট কৰোঁ বুলি ভাবিলোঁ আৰু ইহঁত দুটা কাজিয়া শুনিছে এয়া আমি ৰাতিপুৱা চাহ খাবলৈ লৈছোঁ চাহ খাবলৈ লওঁতে ব্লগটো আৰম্ভ কৰিলোঁ এইফালে ৰক্তিমেও উঠি চাহ খাব লৈছে এয়া পৰি ঋষি চবেই ধুনীয়াকৈ চাহ খাব লৈছে আৰু চাহ তাহ খাই কৰি লৈ পৰি পঢ়িবলৈ লৈছে যিহেতু তাই এক্সাম চলি আছে আৰু আজি আছে আজি নাই কাইলৈ আছে মেথছৰ এক্সাম আজি হৈছে দুই অক্টোবৰ বন্ধ চ' ৰক্তিমৰ ঘৰতে আছে পৰি পঢ়িব দিছোঁ আৰু এইফালে আমাৰ ঋষি একদম শুৱাৰ পৰা উঠি গাড়ী লৈ আৰম্ভ একদম এইফালে আমাৰ ৰক্তিম সাৰ পাই লৈ মোবাইলতে বিচনাতে মোবাইল টিপি আছে সদায় তাইৰ সেইটো অভ্যাস সাৰ পাই লৈ বিচনা মোবাইল টিপি থাকিব তাৰপিছত দেৰিকৈ উঠি যাব আৰু এইফালে মই ভাবিছোঁ যিহেতু আজি বন্ধ চ' ইমান দৌৰা দৌৰি নাই সেইকাৰণে ধুনীয়াকৈ ঘৰটো শাৰীকৈ লৈ ঘৰটো মচিব লৈছোঁ মচিকৈ লওঁ তাৰপিছত আৰু বাকী কামখিনি কৰিম আৰু এতিয়া ঘৰ দুৱাৰ মুচি আজৰি হ'লো ৰক্তি মোৰ যিহেতু উঠি গ'ল সেইকাৰণে আহিছোঁ বিচনাখন পাৰি ল'বলৈ আৰু এইফালে আমাৰ ঋষি খালী গাড়ী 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 এনেকেই থাকিব এখন হেলিকপ্টাৰখন লৈ এতিয়া সি ব্যস্ত আৰু এয়া মোবাইল দেখি আহি গ'ল মোবাইলৰ ওচৰত নটনি কৰিবলৈ সি এনেকৈ খেলি থাকোঁতে ময়ো ধুনীয়াকৈ বিচনা চিচনা পাৰি কৰি লৈ আজৰি হওঁ আৰু আমাৰ ঋষি অকণো আমনি নাই ধুনীয়াকৈ নিজে নিজে খেলি থাকে সেইকাৰণে মই একো অসুবিধা নাই এতিয়া সিও ধুনীয়াকৈ খেলি আছে পঢ়িয়ে পঢ়ি আছে আৰু মই এয়া ধুনীয়াকৈ বিচনা চিচনা পাৰি কৰি ল'লোঁ আৰু এইফালে এয়া মোৰ ধুনীয়াকৈ বিচনা পাৰ হৈ গ'ল আৰু যিমানেই ধুনীয়াকৈ পাৰি নথওঁ বেছি সময়লৈ ভাল হৈ নাথাকে কিন্তু যিহেতু ইহঁত দুটা আহিবই বিচনাত খচিবই তাৰপিছত মই এয়া গা পা ধুই কৰি আহিলোঁ আহি পেলাই ধুনীয়াকৈ মই মোৰ চৌকেশতে চৌকেচৰ ওপৰতে ধুনীয়াকৈ অকণমান মানে ভগৱানৰ মূৰ্তি ৰাখি থাপনা পাতি থৈছোঁ তাতে ধুনীয়াকৈ সদায় গা পা ধুই কৰি আহি মূৰটো ধুৱাওঁ ধূপ ধূপ বন্তি এগছি লগাওঁ যাতে সকলোৰে ভাল হয় সকলোৰে জীৱনৰ ভাল কৰিবৰ কাৰণে ভগৱানৰ ওচৰত ধুনীয়াকৈ ধূপ বন্তি এগছ লগাওঁ আৰু ধুনীয়াকৈ সেৱা চেৱা কৰি লওঁ তেনেহ'লে ৰ'ব মই ধুনীয়াকৈ ধূপ চুপ লগাই লওঁ

ah, bisa, <tellan> uh <-huh>. ah, -huh. <tellan> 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 চাহ তাহ খাই কৰি লৈ ধুনীয়াকৈ টিভিতে চিনেমা এখন লগাই লৈছোঁ কালি কাক ৰিচমা থ্ৰী চিনেমাখন ভূতৰ হয় আৰু আমাৰ একদম পৰি আৰু ঋষিয়ে ভূতৰ চিনেমা চাই বহুত ভাল পায় চ' ভূতৰ চিনেমা এখন লগাই লৈছোঁ লগাই লৈ চাই আছোঁ আৰু আমাৰ ৰুমৰ টিভিটো যিহেতু বেয়া হৈ আছে চ' আমি সন্মুখতে মাহঁতৰ ৰুমতে ধুনীয়াকৈ বহি লৈ টিভি চাই আছোঁ এয়া বাপেক জীয়েক পিতেক তিনিটা বিচনাত আৰু মই চকীত বহি লৈছোঁ আৰু এইফালে মোৰ লাঞ্চ ৰেডি হৈ গ'ল আজি আমাৰ লাঞ্চত আছে ভাত চিকেন চিকেন কাৰী আৰু চিম্পুল নেমু আৰু জলকীয়া তো এয়াই হৈছে আজি আমাৰ লাঞ্চৰ থালিখন প্ৰথমতে ঋষিৰ কাৰণে ধুনীয়াকৈ সজাই লৈছোঁ যিহেতু ৰক্তিমে চাহ তাহ খালে চাহ মালপোৱা মিঠাই এনেকৈ খাই লৈ লৈছোঁ তাৰ এতিয়া ভোক নাই সেইকাৰণে প্ৰথমতে ঋষিকৈ খুৱাই লওঁগৈ ধুনীয়াকৈ তাৰপিছত ঋষিক খুৱাই কৰি লৈ ইহঁতক সুধিলোঁ ইহঁতে কোনেও নাখায় সময় তিনিটা বাজিবই হ'ল ইহঁতে তাই কোনেও নাখায় বাপেক আৰু জীয়েকে চ' মই টিভিটো লগাই লৈ ধুনীয়াকৈ টিভিটো ওচৰতে বহি লৈ আহিছোঁ ময়ো খাই কৰি লওঁ আৰু এইফালে এয়া ধুনীয়াকৈ টিভি চাই চাই সেইবিলাক খাই আছোঁ আৰু মই চাই থাকোঁ টিভিত সদায় সাৱধান ইণ্ডিয়া কোনে কোনে চাবধান ইণ্ডিয়া চাই ভাল পায় ক'বচোন দেই মই কিন্তু সাৱধান ইণ্ডিয়া এপিচডবিলাক চাই বহুত ভাল পাওঁ আৰু মই সদায় চাওঁ সাৱধান ইণ্ডিয়া আপোনালোকে চাইনে বাৰু লগ শ্লগ কৰা নহ'ল আজি হৈছে নেক্সট মৰ্ণিং ৰাতিপুৱা কাম বন কৰি আজৰি হ'লোঁ কৰিকো পৰীক্ষালৈ পঠাই ল'লোঁ তাইৰ পৰীক্ষা আনটাৰ পৰা চাৰে দহটালৈকে হয় তাইক পঠাই কৰি লৈ ৰক্তিমকো পঠালোঁ ঋষিকো ধুনীয়াকৈ খুৱাই বৈ আজৰি হ'লোঁ তাৰপিছত মই মোৰ কামত লাগি গ'লো যেতিয়াই আজৰি পাওঁ সেনেকৈ কাপোৰ চিলাওঁ বা নিজৰ ভাল লগা কামখিনি কৰোঁ আৰু মই এনেকৈ কাপোৰ চিলাই খুব ভাল পাওঁ মই এনেকৈ নিজৰ ব্লাউজ চাদৰ মেখেলা সকলোখিনি নিজে চিলাই লওঁ আৰু আগৰ ব্লগটোত দেখিছেই মই নিমোৰ আৰু পৰি কাৰণে ধুনীয়াকৈ এনেকৈ কুৰ্তিও চিলাই লৈছিলোঁ কোনে কোনে মোৰ নিচিনাকৈ এনেকৈ হাতৰ কাম কৰি ভাল পায় ক'বচোন মই যেতিয়াই আজৰি পাওঁ ধুনীয়াকৈ এনেকৈ হাতৰ কাম কৰোঁ আৰু এয়া দেখিছে চাদৰখনৰ মূৰটো চিলাই হৈ গ'ল আৰু এইফালে এয়া দুযোৰ কাপোৰ মই চিলালোঁ মেখেলাখন চিলালোঁ আৰু চাদৰখনৰ মূৰ দুটা চিলালোঁ এই দুযোৰ কাপোৰ এইখন মেখেলাখন মোৰ চিলাই হৈ গ'ল ধুনীয়াকৈ বাইদেউ স্কুলৰ পৰা আহি একদম প্ৰশ্ন দেখুৱাবলৈ আহিছে এতিয়া হৈ গ'ল দুপৰীয়া সময়ত সুধিলো ইহঁত দুয়োটাই ভাত নাখাওঁ বুলি ক'লে সেইকাৰণে পাকঘৰলৈ আহিলোঁ আহি পেলাই এয়া আটা মাৰিছোঁ ৰুটি খাওঁ বুলি কৈছে ৰুটি আৰু শুকান মাছৰ চাটনি সেয়া তাকে বনাবলৈ লৈছোঁ এয়া মোৰ শুকান মাছৰ চাটনি হৈ গ'ল বনাই আৰু এতিয়া ৰাতি আঠটামান বাজিছে কৰি ফুলিযোৰ ভাগ সৰু হৈ গৈছিলে তাকে বাপেকে ডাঙৰকৈ আকৌ বনাই আনিছে আনি পেলাই বাপেকে ধুনীয়াকৈ পিন্ধাই আছে যিহেতু মই পিন্ধালে তাই বহুত নতন দি কৰে দুখ পাইছোঁ কিবা পাইছোঁ কিবা পাইছোঁ কৰি থাকে সেইকাৰণে বাপেককে পিন্ধাব দিছোঁ আৰু বাপেকে পিন্ধাই দিছে ফুলিযোৰ ধুনীয়াকৈ আৰু এইযোৰ হৈছে তাইৰ ফুলিযোৰ অকণ ডাঙৰকৈ বনাই আনিছোঁ যিহেতু তাই কাণৰ লতিটো ডাঙৰ বাৰে বাৰে ফুলিযোৰ সৰু হৈ যায় সেইকাৰণে এবাৰ তাইক অকণ ডাঙৰকৈ বনাই আনি দিছোঁ এইফালে বাকেকৈ পিন্ধাই আছে সেইযোৰ তাই ফুলিযোৰ ধুনীয়াকৈ পিন্ধি লৈছে আৰু এতিয়া আমাক বাঁহতৰ ঘৰত ভাত খাব মাতিছে চ' তালৈ যাওঁ ৰেডি হৈ লৈছোঁ এইফালে আমাৰ খৰি আৰু ঋষিও ৰেডি হৈছে ফুলি চুলি পিন্ধি কৰি লৈছে এইফালে আমাৰ ঋষি নাচি দেখাই দিছে আৰু এয়া আমি যাবলৈ ৰেডি হৈ গ'লোঁ এয়া পুৰি আৰু ইচি যাবলৈ ৰেডি হৈ গ'ল তেনেহ'লে আমি যাওঁ ভাত পানী খাইকৈ আহোঁ তাৰপিছত চাওঁ যদি পাৰোঁ ব্লগ বনাম নহ'লে অকণো বনাওঁ ইফালে আমাৰ ভাত পানী খাই কৰি আহিলোঁ আৰু এইখন ট্ৰেইনখন গৈছে যিহেতু ট্ৰেইন আমাৰ ঘৰতো ট্ৰেইনাস্তাৰ ওচৰতে সেইখন ট্ৰেইনখন গৈছে আৰু আমি ৰৈ পেলাই চাই আছোঁ ধুনীয়াকৈ হেল্ল' গাইজ আজি হৈছে নেক্সট ডে আৰু আমি আহিছোঁ এতিয়া ৰাইডিঙালে ঘৰলৈ বুলি পঢ়ি এক্সামলৈ গৈছিল পঢ়ি এক্সামৰ পৰা বাহিৰে বাহিৰে ড্ৰেছ চেঞ্জ কৰাই এয়া লৈ আহিছোঁ মোৰো ঘৰত কাম এটা আছে সেইকাৰণে ওলাই আহিছোঁ এইফালে আমাৰ ৰিচিভ সেইকাৰণে চাওঁ কৰোঁ তোৰ কামটো কৰি মেলি লওঁগৈ আৰু ৰখিম গৈছে এয়া ঘৰলৈ বুলি কিবা এটা লৈ যাওঁ তাতে সেই দোকানলৈ গৈছে খাই নিবলৈ আৰু আমি গাড়ীতে ধুনীয়াকৈ স্কুলৰ পৰা লগে লগে গুচি আহিছে তাইৰ ভোট লাগিছে সেইকাৰণে তাই খাই আছে কি খালি দম আমি পূজা চাবলৈ যাম নহয় ইয়াক নিনো ইয়াক নিনো পূজা চাবলৈ আমিহি ঘৰ পাই গ'লোহি আৰু মোৰ যিটো কাম আছিল কামটোও কৰি আহিলোঁ সেয়া চবেই বান্দাত বহিলে ধুনীয়াকৈ লেকচাৰ দি আছে আৰু এইফালে ময়ো বহি আছোঁ এইফালে আমাৰ শিখা আৰু এই ভ্লগটো মই দুই তিনিদিনৰ ভিডিঅ'খিনি এডিট কৰি পেলাইহে বনাইছোঁ যিহেতু এদিনতে কৰা নহয় অকণ অকণকৈ কৰা হয় সেইকাৰণে গোটেইকেইদিন মিলাই পেলাই বনাইছোঁ এইফালে আইতো আৰু মই ওলাই আহিছোঁ যিহেতু আমাৰ ঘৰৰ নতুন এখন দোকান এখন দিছে দোকানখন চাবলৈ সেইখন হৈছে দোকানখন পাখি ইলেক্ট্ৰনিকছ ৰাইডিঙীয়া চিণ্ডিকেটত আছে দোকানখন ইলেক্ট্ৰিকৰ চব বস্তু পোৱা যাব গিফ্ট গিফ্ট আইটেমো পোৱা যাব টাৱেলৰ পৰা ধৰি ডিনাৰ ছেট ফেন গোটেই ইলেক্ট্ৰিক আইটেম মানে যি বিচাৰে আপোনালোকে চব পাব ধুনীয়াকৈ যোন যোন ৰাইডিঙীয়া হয় বা ৰাইডিঙৰ ওচৰে পাঁজৰে হয় আপোনালোক আহিব ধুনীয়াকৈ আৰু আপোনালোকৰ মন পচন্দৰ বস্তুটো দোকানৰ পৰা লৈ যাব ইয়াত দেখিছে প্ৰেছাৰ কুকাৰ গেছ বাৰ্ণাৰ মানে সমস্তখিনি পাব ইয়াতে আৰু এইফালে আমাৰ এয়া পাখি আৰু ঋষি দুয়োটাই ধুনীয়াকৈ খেলি আছে পাপাই গাড়ী উলিয়াব গৈছে আৰু সিহঁত দুটা এয়া বাৰ্ণতে ধুনীয়াকৈ ৰখি পেলাই চাই আছে এইফালে এয়া পাপাই পাখি কিনি ক'লে হাততে দুখ পাইছোঁ বুলি আৰু তাই এয়া ফু কৰি আছে কিবা মন্ত্ৰ মাতি আছে মন্ত্ৰ মাতি ভাল কৰি দিছে কাৰোবাৰ এনেকৈ কিবা হৈছে বুলি ক'লে একদম তাই গোটেইখিনি ক'ব নোৱাৰা হৈ যায় ধুনীয়াকৈ একদম মন্ত্ৰ চন্ত্ৰ মাতে ঔষধ চৌষধ লগাই দিয়ে বৰ মৰম লাগে এনেকুৱা ল'ৰা ছোৱালীবোৰক আৰু এতিয়া হৈ গ'ল সন্ধিয়া আমাৰ ঋষি আৰু পাখি দুয়োটা ওলাই আছে বিয়া খাবলৈ যাবলৈ

অঁ এনেকৈ চব বিয়ালৈ যাবলৈ ওলালে চ' তাকে ভাবিলোঁ ধুনীয়াকৈ ফটো উঠাই ৰাখি থওঁ চবকে এয়া ধুনীয়াকৈ ফটো দুকপিমান উঠালোঁ আৰু তাকে আপোনালোকলৈ আগবঢ়ালোঁ আশা কৰিছোঁ চাই ভাল পাব এজনী হৈছে মোৰ মা এইফালে এয়া মা আৰু পাপা পাপা একদম ফটো নুঠে চ' তলমৌ কৰি আছে এইফালে আমাৰ পৰি পৰি কেনেকুৱা লাগিছে ক'ব দেই এয়া পৰি এইফালে পৰি ঋষি আৰু পুতু পুতু হৈছে মোৰ মামা ল'ৰা এয়া ইহঁত দুটা উঠিছে ইফালে এয়া মা আকৌ ফটোকপি দিলো আপনারা চাব দি বাই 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 সবকে বাই বাই অঁ মামীও যায় মানে এতিয়া চব গ'ল বিয়া খাবলৈ অথবিতো আপোনালোকে দেখিছিলেই আহিছিলোঁ ঘৰলৈ এতিয়া মাহঁত চব বিয়া খাবলৈ গৈছে লগতে পৰি আৰু ঋষিকো গ'লেও গৈছে মই আছোঁ আজি ঘৰতে অকলে অকলে সময় হ'ল সাতটামান বাজিব হ'ল চ' মই আহিছোঁ পাকঘৰলৈ ভাত বনাওঁ বুলি যিহেতু মা আৰু শিখা বিয়া খাব গৈছে চ' ভাবিছোঁ সিহঁতকনো কিয় আকৌ মই ডিষ্টাৰ্ব কৰোঁ সেইকাৰণে ভাত বনাবলৈ বুলি নিজে পাকঘৰলৈ আহিলোঁ আৰু পাপাই ধুনীয়াকৈ মাংস আনি থৈ গৈছে মচলা চচলা চব পিচি থৈ গৈছে মই জাষ্ট বনালেই হ'ল তাকে পাকঘৰলৈ আহিছোঁ বনাবলৈ বুলি সোণ আহিলে সি ডিউটিৰ পৰা আহি পালেহি এতিয়া তাৰ ৰুমত কিবা কাম কৰি আছে মই আহিছোঁ পাকঘৰলৈ আৰু ইফালে চৌকা এটাও আছে কিন্তু চৌকাত নবনাওঁ মই বনাম সেইফালে এয়া গেছত ভাবিছিলোঁ ৰক্তিম আহি পেলাই একেলগে দুইটাই লাগি ভাগি বনাম কিন্তু ৰক্তিম এতিয়ালৈকে আহি পৰা নাই পোৱাহি নাই তাক ফোন এটা কৰি চাওঁ সি ক'ৰ পালেহি যদি আহি পালেহি তেতিয়াহ'লে দুইটাই একেলগে লাগি থাকি বনাম আৰু যদি সি নাই পোৱা তেতিয়াহ'লে মই বনাই কৰি লৈ আজৰি হওঁ সোনকালে খাই বৈ লৈ আজৰি হৈ তেতিয়াহে সোনকালে ওলাই যাব পাৰিম হয়নে নহয় অঁ ইফালে আছে আদা নহৰু পেষ্ট ইয়াতে আছে ধনিয়া গুড়ি জালুক জিৰা গুড়ি কাশ্মীৰী ৰেড চিলি তাৰপিছতে হালধি এইফালে পিঁয়াজ তেজপাত এফালে কেৰাহী পাতি দিলোঁ বনাম দিলোঁ তেল এইফালে অলপ পিঁয়াজখিনি ৰঙচুৱা হোৱাৰ পিছতে এয়া মই গোটেইখিনি মছলা ইয়াতে মিক্স কৰি থৈছোঁ ধুনীয়াকৈ ইয়াতে দি দিম মছলাখিনি ধুনীয়াকৈ মছলাখিনি দি এতিয়া মই লৰাই থাকিম ভাজি থাকিম আৰু যেতিয়ালৈকে মছলা তেলখিনি ওলাই নাযায় তেতিয়ালৈকে মই ধুনীয়াকৈ ভাজি থাকিম এতিয়া মাংসখিনিয়ে মছলাখিনি তেলে ওৱেলি ধৰিছেই ছাইডত ধুনীয়াকৈ তেল বিৰিঙি আহিছে এতিয়া মই ইয়াতে মাংসখিনি এড কৰি দিম এতিয়া মই ইয়াতে ধুনীয়াকৈ মাংসখিনি এড কৰি দিলোঁ আৰু কালাৰটো দেখিছেনে কিমান ধুনীয়া হৈছে মই কিন্তু বেছি মছলা পাতো দিয়া নাই একদম চিম্পুলকৈ বনাইছোঁ আৰু এইফালে আলুখিনি কাটি থৈছোঁ এইখিনি মাংসখিনি যেতিয়া অলপ সিজি যাব তেতিয়া মাংসখিনিত বহাই দিম এতিয়া মাংসখিনি একদম কম জুই দি ঢাকোন মাৰি সিজিবলৈ দিম মাংসখিনি পাঁচ মিনিটমান হাই ফ্লেমত ভাজি ল'ম তাৰপিছত ধুনীয়াকৈ মাংসখিনি ঢাকোন মাৰি কম জুইত সিজিবলৈ দিম আৰু তেনেকৈ মাংসটো খাই বহুত ধুনীয়া লাগে পোৱালীহঁতে কি কৰি আছে কি কৰিছা পাখি কি কৰিছা এই পাখে আনাতে মই বেয়া কৈছোঁ যোৱা অঁ হাই বুলি কোৱা হাই আপোনালোকে ভালনে সোধা বোলে আপোনালোকৰ ভালনে ভাল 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 মাংসখিনি সিজিছেই ইয়াতে অকণমান পানী দি দিছোঁ যিহেতু লাগি যাব আৰু এতিয়া ইয়াতে মই দিম বিলাহী বিলাহীখিনি ধুনীয়াকৈ ৰাস দি কাটি দিছোঁ বিলাহী আৰু সেই বিলাহীখিনি দি ঢাকোন মাৰি দিম আৰু মাংসখিনি আকৌ আৰু অলপ সিজিবলৈ দিম তাৰপিছত যেতিয়া মাংসখিনি ফুটি যাব সিজি পেলাই ফুটিব তাৰপিছত মই ইয়াত পানী এড কৰি দিম এয়া মোৰ মাংস হৈ গ'ল ধুনীয়াকৈ সিজি গ'ল এয়া আলুৰ আলু ধুনীয়াকৈ সিজি গ'ল আৰু দুই মিনিটমান ভাজি ল'ম ভাজি পেলাই ধুনীয়াকৈ ইয়াত পানী দি দিম আৰু পানীটো আপোনালোকে নিজৰ জোখমে দিব যিমানটো গ্ৰেভি লাগে সিমানটো মিছাকৈ ধুনীয়াকৈ পানী দি দিব মাংস এইফালে এয়া পানী দিলোঁ উতলিলে ধুনীয়াকৈ এয়া মোৰ মাংস ৰেডি হৈ গ'ল আৰু কালাৰটো দেখিছে কিমান ধুনীয়া হৈ আছে মাংস ৰেডি এতিয়া ধুনীয়াকৈ আমি খাম আৰু ঘৰলৈ যাম তাৰ ৰেডি হৈ গ'ল এইফালে চিকেন কাৰী মাহঁতৰ চিকেন নেমু আৰু ভাত ৰক্তিমাহে খাবলৈ লৈছে কেনেকুৱা হৈছে খাই পেলাই কোৱা าเขาที <oung> <laughs> <sm ack> ่นี่รู้กันแล้วก็เขาใชข่เป็นกว่าดีสุดหรือไงแล้วก็เขาใชฮะอะไรใช่ก็นั่นแหละจิ๋เลยฮิสูบายบาย굿ไนท์ทุกท่านอ่ะ thanks for watching